হেল্ল' এভৰিৱান, গুড মৰ্ণিং সকলোলৈকে। এয়া দেখিছেনে আমাৰ তাঁতশালৰ এইবিলাক তুলুঠা কাপোৰ কাটি কাটি শুকুৱাই থোৱা হৈছে। সকলোবিলাকে এনেকৈ আমি তাঁতশালৰ পৰা কাটি এনেকৈ ৰ'দত দি থওঁ। যিখিনি শুকাব শুকুৱাখিনি খুলি আপোনালোকৰ মাজলৈ দেখুৱাওঁ। এইযোৰ চাওকচোন, প্ৰথমতে পিয়ৰ টচৰ এযোৰ খুব ধুনীয়া যোৰা দেখিছেনে? ৰঙা আৰু ক'লাৰে ফুলৰ কাম কৰা আছে। ব্ৰকেট ডিজাইনৰ যোৰা হ'ব। এগৰাকী বাইদেৱে অৰ্ডাৰ কৰিছিলে এই কাপোৰযোৰ আমাক। খুব ধুনীয়া ধুনীয়া হয় দেখিছেনে? আমাৰ ঘৰতে এনেদৰে কাপোৰসমূহ বৈ থকা হয়। আপোনালোকৰ যদি এনেকুৱা ধৰণৰ কাপোৰৰ প্ৰয়োজন হয় তেতিয়াহ'লে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে। আমাৰ নাম্বাৰটো দিয়াই আছে। আৰু এইখন আছে মেখেলা। চাওক, সৰু ছোৱালীৰ কাৰণে মেখেলা হ'ব এইখন। খুব ধুনীয়াকৈ এনেকৈ আমি ঘৰতে বৈ উলিয়াইছোঁ। আৰু এইফালে এইখিনি চাওক, আনবক্সিং ভিডিঅ'। বহুতখিনি পাৰ্চেল আমাৰ আহিছে, নতুন কালেকশ্যন যথেষ্টখিনি আহিছে। আপোনালোকক দেখাবই পৰা নাই। ইউটিউবত কি জানো মোৰ হৈছে প্ৰব্লেম এটা, শ্বৰ্ট ভিডিঅ'সমূহ আপলোড নহয়। শ্বৰ্ট ভিডিঅ' আকাৰেৰে আপোনালোকক এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ মই দেখুৱাওঁ আগতে। শ্বৰ্ট ভিডিঅ'সমূহ আপলোড কৰিব পৰা নাই, আপলোড ফেইল দেখায়। কোনোবাই যদি জানে ইয়াৰ কিবা এটা চলিউশ্যন মোক দিবচোন। এইবিলাক আছে 80 সূতাৰ যোৰা। চাওক, প্ৰথমতে যিখিনি দেখাই গ'লোঁ মাছৰাইজ যোৰা। কথা কৈ থাকোঁতে আপোনালোকক কোৱাই নহ'লে, প্ৰথমৰখিনি মাছৰাইজ কটন আছিলে, এইখিনি 80 সূতাৰ। 80 সূতাৰ যথেষ্টখিনি কালেকশ্যন আমি আনিছোঁ। যিসকলে যোৱা দেওবাৰৰ ভিডিঅ'ত মই চেল দিছিলোঁ 80 সূতাৰ যোৰা, বহুতে পোৱা নাছিলে, যথেষ্টখিনি কালেকশ্যন আছিলে। কিন্তু এইবাৰ আনিছোঁ, প্ৰায় 50 পিচমান কাপোৰ আনিছোঁ 80 সূতাৰ। আপোনালোকে এতিয়া আৰু নাপাওঁ বুলি চিন্তা কৰিব নালাগে। কিন্তু মই ভিডিঅ' দিয়াৰ পাছতে আপোনালোকে যিসকলে ভিডিঅ'টো চাই যায়, যদি আপোনালোকৰ পচন্দ হয় লগতে স্ক্ৰীনশ্বটটো মাৰি আমাক হোৱাটছআপ কৰিব। পিছলৈ অৰ্ডাৰ কৰিম বুলি ভাবি থাকিলে আপোনালোকে নাপাব। আৰু এইফালে দেখিছেনে ভৰিকেইটা ওলাই আছে, এইজনী আমাৰ গুণু, আমাৰ দাদাৰ ছোৱালী। তাই আহিছে, মই পাৰ্চেল উলিয়াই থাকোঁতে কি কৰিছে সুধি আছে, তাইও কথা পাতি আছে। এইখিনি 80 সূতাৰ যোৰা চাওক, যথেষ্টখিনি 80 সূতাৰ যোৰা আহিছে। এয়া খুব ধুনীয়া ধুনীয়া চব কালাৰিঙত আনিছোঁ। আপোনালোকে কালাৰিং যোৰাসমূহ বেছিকৈ বিচাৰি আছিলে, সেইবাবে কালাৰিঙত 80 সূতাৰ যোৰা আনিছোঁ। আৰু নুনি কটনৰ যোৰা আছে, ইয়াতে এচি কটন আছে, খাদী কটন আছে, সকলোবিলাকেই আনিছোঁ। আনবক্সিং ভিডিঅ'ত আপোনালোকক দেখাই আছোঁ। চাওক, এইখিনি আছে খাদী কটন যোৰা, বহুত বেছি ধুনীয়া। গৰম যিহেতু এতিয়া, গৰমত পিন্ধিব পৰা সকলোবিলাক কাপোৰেই আনিছোঁ আপোনালোকৰ কাৰণে। এইকেইযোৰ খাদী কটনৰ যোৰা। আৰু ষ্টেবল কটনৰো যথেষ্টখিনি আনিছোঁ। এইখিনি আকৌ নুনি কটনৰ যোৰা। নুনি কটনৰ যোৰাসমূহো সকলোৱে বিচাৰি থাকে আমাক। গৰমত পিন্ধিবৰ বাবে বহুত বেছি ভাল নুনি কটনৰ যোৰাসমূহ। সেইকাৰণে নুনি কটনৰ যোৰাও আনিছোঁ আপোনালোকৰ কাৰণে। মুঠতে যথেষ্টখিনি নতুন কালেকশ্যন আহিছে। এইখিনি মোৰ অহা কেইদিনমান হ'ল আপোনালোকক দেখাব পৰা হোৱা নাই, ভিডিঅ' আপলোড কৰিব পৰা নাই, শ্বৰ্ট ভিডিঅ'। সদায় যিহেতু দীঘল ভিডিঅ' বনাই থাকিবলৈ অসুবিধা হয়, দোকানতো থাকিব লগা হয়, ঘৰতো চাব লগা হয়। সেইবাবে শ্বৰ্ট আকাৰে আপোনালোকক দি থাকোঁ, কিন্তু আপলোড কৰিব নোৱাৰাৰ কাৰণে আজি এনেকৈ ভিডিঅ' আকাৰে দেখুৱাই দিছোঁ। এইখিনি ষ্টেবল কটনৰ যোৰা চাওক, বহুত বেছি ধুনীয়া। এয়া মোৰ নেক্সট ভিডিঅ'বিলাকত আপোনালোকে পাই থাকিব। এই সকলোবিলাক আপডেটছেই আপোনালোকে পাব। সকলোবিলাকেই মই দেখুৱাই থাকিম আপোনালোকক, কিন্তু এনেকৈ অকণমান দেখুৱাই দিছোঁ কি কিনো আহিছে, কেনেকুৱা ধৰণৰ কাপোৰনো আনিছোঁ অকণমান দেখুৱাইছোঁ। এইকেইযোৰ এচি কটনৰ যোৰা। এয়া চাওক।